নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সমন্বয় ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি হৈছে দৌল উৎসৱ, আৰু দৌল উৎসৱৰ আপোনালোকক সকলোলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু অনাগত দিনবিলাকে হোলীৰ ৰঙৰ দৰে গোটেই জীৱনটো ৰঙীন হৈ পৰক তাৰে কামনা কৰিছোঁ। চুলি সোমাই গৈছে। তো মই এতিয়া কষ্টিউম লগাই ৰেডি, আজি অলপ ষ্টাইল দিম আৰু, ছোৱালী হৈ যাম আজি অলপ। আপোনালোকে চাই থাকিব ভিডিঅ'টো, মজা আহিবলৈ গৈ আছে। ভিডিঅ'টো শেষলৈকে চাব। আৰু এটা চুলি মই কষ্টিউম লৈ আহিছোঁ চাইনাৰ পৰা, অনলি ওৱান পিচ। তো মই কষ্টিউম লগাই এতিয়া টাউনলৈ ওলাই গৈছোঁ। ফাকুৱা এইটোহে লগাম আৰু। হালধি পেকেট এটা লৈ লৈছোঁ, 1 কেজি হালধি পেকেট। এইটোকে ফাকুৱা ৰং বুলি ঘঁহি দিম আজি মানুহক। কিমান চুলি সোমাইছে মোৰ পতকা। গাইজ, মাইনা কেইজনীমান আহিছে পিছফালে, আৰু ৰিয়েকশ্যন চাম দেই তাহাঁতৰ কেনেকুৱা ৰিয়েকশ্যন কৰে। মানে আজি কি হ'ল চক, মোৰ লগত মানে বস্তু এটা মেচ কৰিছিলে, অকণমান চাব দেই। তো এই গৰাকীৰ লগত অকণমান মেচ কৰাই দিছোঁ, আৰু ৰিয়েকশ্যন চাওক মানুহক। মোক দেখি এতিয়া হাঁহি আছে, ৰিয়েকশ্যন দি আছে। হেপি দিয়া দিয়া, হেপি হলি, হেপি হলি। গাইজ, মানে আমি আহিছিলোঁ নাজিয়া টাউনত হোলী খেলিবলৈ, আৰু নাজিয়া টাউনত হোলী খেলিবলৈ আহোঁতে ভণ্টি দুজনী মানে হোলী লগাই থৈ গ'ল, আৰু আজি অলপ লেডিজ লুক দি আহিছোঁতো ঘূৰি ঘূৰি চাইছে চবেই। আৰামছে লগাও, আৰামছে, হেপি হলি, হেপি হলি। মোবাইলে চোবাইলে পেলাই দিলেও পোৱালিকেইটাই খান্দিব নিদিম বুলি কোৱা দিছে না, খান্দিব নিদিম বুলি।
যাম রেন ডান্স করলো বহুত মজা লাগিলে গাইজ অঞ্জিসি কলোনির ভিতর গিয়ে রেন ডান্স করলো বুম মজা লাগিলে আর জীবনের প্রথমবার রেন ডান্স করলো এনেক হলিত তো আগে পয়া না মজা লাগিল তো ভিডিওটি যদি ভাল পালে লাইক এটা করব কমেন্ট করব আর চ্যানেলটা যদি সাবস্ক্রাইব করা নাই এটা সাবস্ক্রাইব করে লব ধন্যবাদ।